নমস্কাৰ মোৰ স্বৰচিত কবিতা ধুমুহা। আমাৰ দেশৰ মানুহবোৰ জোনাকৰ পোহৰত বহি থকাৰ দৰে চোতাল পূজাঘৰ বা অট্টালিকাত থাকে। ধুমুহাৰ দৰে ধুমুহা গুচি যায়। ৰাইজে ভ্ৰক্ষেপ নকৰে, অকল কয় ধুমুহা আহিছিল বোলে। আকাশত ডাৱৰে গুজৰি গুমৰি থাকে। মহাকালে কাল ধুমুহাৰ গগনা বজায়। তথাপি আমাৰ দেশৰ মানুহে নীৰৱে ঘৰতে বহি গান গায়। ৰাইজেই ৰজা, ৰাইজ নহলে কিহৰ ৰজা? ৰাইজৰ মত অমিল হল, কোনে ৰজা হল? কিছুমানে তাণ্ডৱী, কিছুমানে বিপ্লৱী সশস্ত্ৰ, কিছুমান হাহাকাৰী আত্মাৰ আৰ্তনাদ, কিছুমানে আকৌ মাজ নিশাত টোপনি যোৱা অজগৰ বা ধৰা সাপ। আমাৰ দেশৰ মানুহে কয় ধুমুহাটো হবই, এয়া প্ৰকৃতিৰ নিয়ম, এয়া প্ৰকৃতিৰ নিয়ম। প্ৰলয়টো হব, ধ্বংস হব ধুমুহাৰ কবলত। ইতিহাসে জগাই দিয়ে ধুমুহাৰ বিৰুদ্ধে গৰ্জি উঠিবলৈ, নহলে কিন্তু কাল ধুমুহাই উঠুৱাই লৈ যাব এদিন গভীৰ নীল সাগৰত। আমি নিশ্চিন্ন হৈ পৰিম, আমি নিশ্চিন্ন হৈ পৰি ধুমুহাৰ গ্ৰাসত। আমাৰ ইতিহাস পুৰি ছাৰখাৰ হৈ যাব ধুমুহাৰ মহাপ্ৰলয়ত। আমাৰ ইতিহাস এদিন পুৰি ছাৰখাৰ হৈ যাব ধুমুহাৰ মহাপ্ৰলয়ৰ বুকুত, মহাপ্ৰলয়ৰ বুকুত।